উৰুখা পজাত দুৰ্বিহহ জীৱন সংগ্ৰাম তিনিজনীয়া পৰিয়ালৰ। চৰকাৰী আঁচনিয়ে ঢুকি নোপোৱা এটা পৰিয়ালৰ জীয়া কাহিনী। এখন তিলপাতৰ চালিৰ তলতেই দুই কণমানিক বুকুত সাৱটি জীৱন সংগ্ৰাম মাতৃৰ। এই জুপুৰি সদৃশ ঘৰটোতে এক যন্ত্ৰণা কাতৰ দুৰ্বিহহ জীৱন অতিবাহিত কৰিছে মৈৰাবাৰী লেংৰিবৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত এক নম্বৰ ৱাৰ্ডৰ এইগৰাকী মহিলাই। অকালতে স্বামীক হেৰুৱাই দিগবিদিক হেৰুওৱা মহিলাগৰাকীয়ে এখন বিলৰ দাঁতিৰ এটি নিৰ্জন পাৰত অতিবাহিত কৰিছে জীৱনৰ জটিল মুহূৰ্তবোৰ। ঘৰৰ নামত থকা এইখন টিনপাতৰ চালিৰ তলতেই দুটি কণমানিক বুকুত সাৱটি দিন ৰাতি অতিবাহিত কৰিছে মহিলাগৰাকীয়ে। চৰকাৰৰ কোনো এখন বহুমুখী আঁচনিয়ে ঢুকি নোপোৱা এই পৰিয়ালটোৱে খুজি মাগি নিৰ্বাপন কৰিছে পেটৰ ভোক। লাভ কৰা নাই চৰকাৰৰ অৰুণোদয়ৰ আঁচনিৰ সুবিধাও। বঞ্চিত হৈছে চৰকাৰী গৃহ, শৌচালয় আদিৰ পৰা। না কিছু পাই নাই, তালে কাঠ নাই, কল নাই, কিছু নেকিয়ে। স্থানীয় জনপ্ৰতিনিধি, চৰকাৰ, কাৰোৰে চকুত নপৰা মহিলাগৰাকীক সহায়ৰ হাত আগবঢ়াবলৈ অনুৰোধ জনালে স্থানীয় ৰাইজে। কোনো বস্তু পানী পোৱা নাই, কিবা চাউলৰ কাৰ্ডো পোৱা নাই, এটা ঘৰকো পোৱা নাই, এটা লেট্ৰিনো পোৱা নাই, এটা পানীৰ কলো নাই। ল'ৰা ছোৱালী লৈ এটাই মানে থাকি আছে মানুহজন, বিৰাট কষ্ট কৰি। এতিয়া আমি কৈছোঁ আপোনাৰ তাত কিবা চৰকাৰ আমাৰ তাত যদি কিবা সুবিধা আছে তেনেহ'লে এইজন মানুহ কিবা সহায় দিবলৈ আছে যদি আপত্তি জনাইছোঁ আমি। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দেৱক এইটোৱে আহ্বান জনাওঁ যে এই মাইকীজনীক কিবা দৃষ্টি আকৰ্ষণ কৰক। হাঁহ কুকুৰা বসবাসৰো অনুপযোগী এটা গৃহত দুই সন্তানক বুকুত সাৱটিৰ জীৱন অতিবাহিত কৰা এইগৰাকী মহিলাক কেতিয়াবাকৈ চৰকাৰী আঁচনিয়ে ঢুকি পাবনে বুলি প্ৰশ্ন উত্থাপন কৰিছে স্থানীয় লোকসকলে। ব্যুৰো ৰিপৰ্ট, ঈশান নিউজ। ঘরে ঘরে বিশুদ্ধ খোয়া পানি পাব নিরাপদ প্রতিজন।